নমস্কাৰ আৰম্ভ কৰিছো দ্ৰুত সংবাদ ষ্টুডিঅ'ত মই অস্মিতা উত্তৰ প্ৰদেশৰ হাথৰাছত শোকাবহ ঘটনা পদপিষ্ট হৈ মৃত্যু মহিলাসহ শতাধিক লোকৰ নিহতৰ সংখ্যাৰ বৃদ্ধি হোৱাৰ আশংকা সৎসংগৰ সামৰণি অনুষ্ঠানত সংঘটিত হৈছে শোকাবহ ঘটনাটি পদপিষ্ট হৈ আহত কেইবা শতাধিক লোক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি আহতসকলক ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে মৃতদেহসমূহ উদাৰবন্দাত ভূমিস্খলনৰ ঘটনা মাটি খহি ঘৰৰ দেৱাল ভাঙি পৰাৰ ফলত শুই থকা অৱস্থাতে পাঁচমহীয়া শিশুসহ মৃত্যু সাৱটি ললে দুই লোকে এই ঘটনাত আহত হয় চাৰিজন দুদিন ধৰি হৈ থকা নেৰানেপাৰ বৰষুণৰ ফলত সংঘটিত হৈছে ভূমিস্খলনৰ এই ঘটনা ডুমডুমাৰ তিনি নম্বৰ নৱৰমুৰা গাঁৱত অঘটন বানত পৰি মৃত্যু হৈছিল বাছুচ তিৰ্কি নামৰ এজন নাৱৰীয়াৰ বানৰ বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকক কঢ়িয়াই নিছিল নাওখনে সাংবাদিকসকলক থৈ ঘূৰি আহোঁতে এই ঘটনা সংঘটিত হৈছে মাৰ্ঘেৰিটাৰ শিবিৰত বানাক্ৰান্তৰ মৃত্যু মাকুম কিল্লা পাৱৈমুখ নগাঁৱত সংঘটিত হৈছে ঘটনা নিহত লোকজনৰ নাম বিকি কিষাণ শিবিৰতে শাৰীৰিক অসুস্থতাত ভুগি মৃত্যু হয় লোকজনৰ কাজিৰঙা ৰাষ্ট্ৰীয় ঘাইপথত অঘটন বাহনৰ খুন্দাত মৃত্যু এটি হৰিণৰ খাদ্যৰ সন্ধানত ওলাই আহিছিল হৰিণটো ঘাইপথ অতিক্ৰম কৰিবলৈ লওঁতে খুন্দিয়াই বাহনখনে পৰিবহণ বিভাগে জব্দ কৰিছে দুৰ্ঘটনা সংঘটিত কৰা বাহনখন পোহৰলৈ আহিছে শনিবাৰে দীঘলী পুখুৰীৰ সন্মুখত সংঘটিত হোৱা দুৰ্ঘটনাৰ কেতবোৰ তথ্য ডিভাইডাৰত খুন্দা মাৰি মৃত্যু হোৱা নাছিল ভাৰ্গৱজ্যোতি বৰ্মা নামৰ যুৱকজনৰ এখন বাহনে খুন্দি হোৱাৰ ফলতহে মৃত্যু হৈছিল ভাৰ্গৱৰ আৰক্ষীৰ তদন্তত এই তথ্য আহিছে পোহৰলৈ দুৰ্ঘটনা সংঘটিত কৰিয়ে সেই স্থানৰ পৰা পলায়ন কৰিছিল বাহনখনে দুৰ্ঘটনাস্থলীৰ পৰা যান বাহন আৰক্ষীয়ে উদ্ধাৰ কৰিছিল এখন চাৰিচকীয়া বাহনৰ কিছু অংশ ৰৈ যোৱা সেই অংশৰ সন্ধান বিচাৰি আৰক্ষীয়ে চলাইছিল অভিযান আৰক্ষীয়ে সন্দেহজনকভাৱে জব্দ কৰা বাহনখনত নাছিল ঘটনাস্থলীৰ ৰৈ যোৱা অংশখিনি এগৰাকী জ্যেষ্ঠ সাংবাদিকৰ পত্নীয়ে চলাইছিল বাহনখন মহিলাগৰাকী কটন কলেজিয়েট চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী প্ৰিয়ংকা তামুলী নুমলীগড়ৰ বাংকুৱালত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীগৰাকীৰ সংগত মন্ত্ৰী অতুল বৰা বিধায়ক বিশ্বজিৎ ফুকনে বাংকুৱালৰ বান পৰিস্থিতি বুজ লোৱাৰ লগতে পৰিদৰ্শন কৰে ব্ৰহ্মপুত্ৰৰ পানীয়ে ভাঙি নিয়া বাংকুৱাল নেঘেৰিটিং সংযোগী মথাউৰি বাংকুৱাল নেঘেৰিটিং সংযোগী মথাউৰি পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰীৰ মন্তব্য বান কিছু কমাৰ পিছতে ভগ্ন মথাউৰি নতুন পদ্ধতি জিঅ' টিউ ব্যৱহাৰ কৰি মেৰামতি কৰা হ'ব কেন্দ্ৰই বানৰ বাবে অসমত যি প্ৰয়োজন হ'ব সেই সকলো সহায় কৰিব বানত ক্ষতিগ্ৰস্ত হোৱা সকলো লোককে সকলো ধৰণৰ সহায় কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশ মুখ্যমন্ত্ৰী কেবিনেটত আলোচনা কৰি সকলো বানাক্ৰান্ত খেতি কৰিবৰ বাবে কঠীয়া যোগান ধৰা ঘৰ অনিষ্ট হোৱাসকলক সাহায্য প্ৰদানৰ আশ্বাস মুখ্যমন্ত্ৰীৰ লগতে মুখ্যমন্ত্ৰীয়ে কয় কাজিৰঙাৰ বান পৰিস্থিতিৰ বাবে এটা বেটেলিয়ান নতুনকৈ অনা হৈছে যাতে বানৰ ফলত সিঁচৰিত হৈ থকা বন্যপ্ৰাণীসমূহক একেলগ কৰি প্ৰতিপালন কৰিব পাৰি ডিব্ৰুগড় আৰু যোৰহাটত ব্ৰহ্মপুত্ৰ বিপদসীমাৰ তলেৰে বৈছে বুলি ক'লে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰিদৰ্শন কৰা কমাৰগাঁও উচ্চতৰ মাধ্যমিকৰ বিদ্যালয়ত গোলাঘাট জিলা প্ৰশাসনে স্থাপন কৰা সাহায্য শিবিৰো বুজ লোৱা শিবিৰত থকা বানাক্ৰান্তসকলে পোৱা সকলো সা সুবিধা মাজুলীৰ বানেসিংহা মথাউৰিৰ ঘটনাৰ তদন্তৰ নিৰ্দেশ মন্ত্ৰী ডাঃ অনুজ পেগুৰ উপায়ুক্তক তদন্তৰ নিৰ্দেশ দিলে মন্ত্ৰীগৰাকীয়ে মথাউৰি পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীয়ে প্ৰদান কৰে এই নিৰ্দেশ যোৰহাটৰ বিধ্বস্ত ৰাষ্ট্ৰীয় ঘাইপথক লৈ সাংসদ গৌৰৱ গগৈৰ ফেচবুক পোষ্ট হঠাৎ ৰাজপথৰ কাষত ৰৈ হাতযোৰ কৰি কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীলৈ পথটো কিবা এটা কৰিবলৈ আহ্বান জনালে যোৰহাট সমষ্টিৰ সাংসদ গৌৰৱ গগৈয়ে মুখ্যমন্ত্ৰীলৈ ভূপেন বৰাৰ আহ্বান নলবাৰী লখিমপুৰত পিকনিক খোৱা বাদ দি বিষয়াসকলক বানাক্ৰান্ত দুখ দুৰ্দশাৰ বুজ লোৱাৰ নিৰ্দেশ দিয়াৰ লখিমপুৰত বান পৰিস্থিতি বুজ ল'বলৈ গৈ পুৰণি দিক্ৰং ঘাটত এই মন্তব্য কৰিছে APCCৰ সভাপতি ভূপেন বৰা গহপুৰৰ বান পৰিস্থিতি পৰিদৰ্শন বিধায়ক উৎপল বৰাৰ প্লাবিত এলেকাসমূহ পৰিদৰ্শন কৰি উপস্থিত হৈ আশ্ৰয় শিবিৰত বন্যাৰ্তই যাতে দুখ কষ্ট ভুগিব নালাগে তাৰ প্ৰতি গুৰুত্ব আৰোপ বিধায়কগৰাকীৰ অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদী কাৰ্যসূচী ছাত্ৰ জলপানী নিয়মীয়াকৰণকে ধৰি বিভিন্ন সমস্যা সমাধানৰ দাবীত প্ৰতিবাদ সচলৰ ধৰ্ণাস্থলীত বানপীড়িত অঞ্চলৰ লোকক উদ্ধাৰ কৰি নিৰাপদ স্থানলৈ নিয়াৰো দাবী জনালে প্ৰতিবাদী সংস্থাটোৱে মহানগৰীৰ অকলশৰীয়া মহিলাৰ ঘৰত ডকাইতৰ লুটপাট বাদ্যযন্ত্ৰী কৃতি প্ৰবৰ দাসৰ মাতৃক আক্ৰমণ শিল্পী পুত্ৰ বহিৰাজ্যত থকাৰ পৰিপ্ৰেক্ষিতত সংঘটিত এই ঘটনা ভয় শংকাৰী দিন অতিবাহিত কৰিছে ধুবুৰীৰ গোলগঞ্জৰ ভাৰত বাংলা সীমান্তৰ নালিয়া ডিমাকুৰি গাঁৱৰ কোচ ৰাজবংশী লোকে স্বয়ং মুখ্যমন্ত্ৰীয়ে কৰে এই মন্তব্য গাঁওখনৰ ঘেৰাও কৰি ৰাখিছে এক বিশেষ সম্প্ৰদায়ৰ লোকে সৰু সুৰা কাজিয়াক লৈ সৃষ্টি অপ্ৰীতিকৰ পৰিস্থিতি 26 জুনৰ পুৱা এটা কোচ ৰাজবংশী পৰিয়ালৰ লোকৰ ঘৰৰ সন্মুখত শৌচ প্ৰস্ৰাৱ কৰাক লৈ সৃষ্টি হৈছিল মাৰপিটৰ ঘটনা এটা বিশেষ সম্প্ৰদায়ৰ অসংখ্য লোকে পৰিয়ালটোক মাৰপিট কৰি পলায়ন কৰাৰ অভিযোগ ঘটনা সন্দৰ্ভত দুজনক গ্ৰেপ্তাৰ পলাতক আন কেইবাজনো অভিযুক্ত ৰাজ্যত বানৰ তাণ্ডৱ সুদীৰ্ঘ 40 বছৰৰ পিছত এইবাৰ বানৰ কবলত পাঙেৰী চাপৰিৰ একাংশ লোক বানপীড়িত 700 লোকৰ বাবে আশ্ৰয় শিবিৰত সাহায্য প্ৰদান কৰিলে ডিগবৈৰ কেইজনমান উদীয়মান যুৱ ব্যৱসায়ীৰ লগতে প্ৰাক্তন আলফা নেতা জিতেন দত্তই
বুঢ়া লুইটৰ পানীয়ে নিহাৰ ভিতৰতে জলমগ্ন কৰে নলবাৰী মুকালমুৱাৰ সতেমাৰি গাঁও মুকালমুৱা সতেমাৰিকে ধৰি কিবাখনো গাঁও কুমাল পানী বৰক্ষেত্ৰ সমষ্টিৰ কিবাখনো গাঁও জলমগ্ন হোৱাৰ আশংকা জম্পুৰ ৰাছেল ভাইপাৰৰ আতংকত কপিছে বঙাইগাঁওবাসী বিগত কিছুদিন ধৰি বঙাইগাঁও জিলাৰ বিভিন্ন স্থানত বিষাক্ত ৰাছেল ভাইপাৰ সাপ বিচৰণৰ পিছতে আতংকিত হৈ পৰিছে জিলাবাসী এই বিষ সাপ উদ্ধাৰেৰে জড়িত হৰমোহন ৰাভা আৰু কাৰ্তিক উৰাওৱে সকলোকে শংকিত নহৈ সাৱধান হোৱাৰ আহ্বান জনায় নলবাৰী জিলাৰ উত্তৰ লাখোপুৰত বুঢ়া দিয়া নৈৰ প্ৰবল সোঁতে ছিঙি নিলে মথাউৰি যাৰ বাবে উপায়ন্ত ৰাইজে গাঁঠিৰ ধন ভাঙি সাজি উলিয়ালে বাঁহৰ সাঁকো জলসম্পদ বিভাগক মথাউৰি ভগ্ন শীঘ্ৰে নিৰ্মাণৰ দাবী বানাক্ৰান্ত বৰপথৰ কুকুৰৰ সুৰক্ষাৰ বাবে ওলাই আহিছে এটা বেচৰকাৰী সংস্থা দুৰ্ঘটনাৰ পৰা হাত সাৰিবলৈ পথৰ কুকুৰক পিন্ধালে বিশেষ বেল্ট বৰপথৰ কুকুৰৰ দুৰ্ঘটনাৰ উদ্ধাৰৰ বাবে ওলাই আহিল নলবাৰীৰ জেনেৰচিটি আছাম নামৰ বেচৰকাৰী সংস্থাটো হুজাইত পুনৰ বানৰ সংহাৰী ৰূপ বছৰৰ তৃতীয়টো বানৰ কবলত হুজাইৰ বিস্তীৰ্ণ এলেকা পানীৰ কবলত পৰিছে কুমৰাকটা সংৰক্ষিত বনাঞ্চলো ফলত বনাঞ্চল এৰি পথত অৱস্থান কৰিছে হাতীয়ে পানীত বুৰ গৈছে হুজাই আৰু পশ্চিম কাৰ্বি আংলং সংযোগী পথ টেঙাখাটৰ হাতীবন্ধাৰ মথাউৰি ভাঙি নিলে বুঢ়ীদিহিঙৰ বাঢ়নী পানীয়ে প্ৰায় 30 ফুট দৈৰ্ঘ্যৰ মথাউৰি ভাঙি নিলে বুঢ়ীদিহিঙৰ বানে এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে হাতীবন্ধা অঞ্চলত মানকাছৰ চাদুল্লা বাৰীত ৰাছিদা খাতুনৰ হত্যাকাৰী স্বামী শাহাদত আলীৰ শাস্তিৰ দাবীৰে জিলা আমচুৰ জোৰ সমদল আমচুৰ উদ্যোগত ৰাইজে জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত উজ্জ্বল প্ৰতিবাদ সাব্যস্ত কৰে 25 জুনত শিক্ষক শাহাদত আলীয়ে হত্যা কৰিছিল পত্নী ৰাছিদা খাতুনক তেজপুৰত বানৰ সমান্তৰালকৈ বন্যহস্তীৰ সন্ত্ৰাস কালিবাৰী দ গাঁৱত মূলান দাস নামৰ এজন যুৱক উটি গ'ল ব্ৰহ্মপুত্ৰৰ বুকুত উক্ত স্থানতে পানীত উটি অহা কেইবাটাও বন্যহস্তীয়ে অৱস্থান গ্ৰহণ কৰিছে যুৱকজনৰ সন্ধানত SDRFৰ অভিযান অব্যাহত বানৰ জলমগ্ন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ 223টা বন শিবিৰৰ 167টা বন শিবিৰ উদ্যানখনৰ অগৰাতলী বনাঞ্চলত 34টা বন শিবিৰ কহৰা বনাঞ্চলত 48টা বাগৰি বনাঞ্চলত 29টা বন শিবিৰ হৈছে জলমগ্ন জলমগ্ন হৈছে কাজিৰঙা বুঢ়াপাহাৰ বনাঞ্চলৰ 13টা বোকাখাট বনাঞ্চলৰ 7টা শিবিৰ বিশ্বনাথ ৱাইল্ড লাইফ ডিভিজনৰ 22টা নগাঁও ডিভিজনৰ 14টা শিবিৰ বানৰ 4টা পহুৰ মৃত্যু হোৱাৰ বিপৰীতে উদ্ধাৰ কৰা হৈছে 24টা বন্যপ্ৰাণী মঙ্গলদৈৰ বাঘ পৰিতত অঘটন পানীৰ কোবাল সোঁতত উটি গ'ল ট্ৰেক্টৰ প্ৰায় সংখ্যকে সাঁতুৰি ওখ ঠাইলৈ উঠিয়ে যদিও ট্ৰেক্টৰখনৰ তলত কোনো লোক থকাৰ সন্দেহ স্থানীয় লোকৰ SDRFে উদ্ধাৰ কৰিছে অভিযান ঘটনাস্থলীৰ বিধায়ক বসন্ত দাস মীন উন্নয়ন নিগমৰ অধ্যক্ষ গুৰজ্যোতি দাস 91 RCC বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনৰ তৎপৰতা যাতায়াতৰ বাবে মুকলি হৈছে টাৱাঙলৈ যোৱা একমাত্ৰ পথ টিপিত হোৱা ভয়ংকৰ ভূমিস্খলনৰ ফলত বন্ধ হৈ পৰিছিল পথটো এক্সেভেটৰ সহায়ত পথৰ শিল গুচাই পুনৰ পথটো মুকলি কৰিছে কৰ্তৃপক্ষই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওখ ঠাইলৈ ঢাপলি মেলিছে বানাক্ৰান্ত বন্যপ্ৰাণীয়ে বানাক্ৰান্ত এটা ঢিকিয়াপতীয়া বানত উটি ওলাল গৈ মুহুৰামুখ বন্যাৰ্থক লৈ উদ্বিগ্ন বদৰুদ্দিন আজমল ৰাজ্য বান বিধ্বস্ত অঞ্চলত সহায় আগবঢ়াবলৈ আহ্বান AUDFৰ দলৰ 5 বিধায়কক বিপদৰ সময়ত ৰাজনীতি এৰি সকলোকে বানপীড়িতক সহায়ৰ আহ্বান জনালে আজমলে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটীতো বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ গুৱাহাটীত বিপদসীমা অতিক্ৰম কৰিছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠই জলস্তৰ বৃদ্ধি হোৱাত ভৰলুৰে পানী সোমাইছে গুৱাহাটী মহানগৰীত বন্ধ কৰা হৈছে শান্তিপুৰৰ স্লুইচ গেট ধাৰাষাৰ বৰষুণৰ ফলত উফন্দি উঠিছে দুধনৈ নৈ জলস্তৰ বৃদ্ধি হোৱাত আতংকিত হৈ পৰিছে নৈপৰীয়া ভাবুকি আহিছে দুধনৈ চিলুক সংযোগী এটা পকীপথলৈও পথৰ কাষৰ মাটিত মিলিছে ফাট শোণিতপুৰ বৰচলাতো ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে লৈছে সংহাৰী ৰূপ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত 8খনতকৈ অধিক গাঁও বানৰ কবলত পৰিছে ব্ৰহ্মপুত্ৰৰ পানীয়ে প্লাৱিত কৰিছে অঞ্চলটোৰ বসাকী মলু চিতলমাৰী টিলাবস্তি 3 নম্বৰ চিলমাৰীকে ধৰি কেইবা হেক্টৰ কৃষিভূমি বসাকী মলুৰ এটা পথ সম্পূৰ্ণৰূপে বিধ্বস্ত হোৱাত পথৰ ওপৰে বাগৰিছে পানী ফলত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে যাতায়ত অঞ্চলটোৰ বান পৰিস্থিতি বুজ ল'বলৈ শোণিতপুৰ জিলা প্ৰশাসন উপস্থিত নোহোৱাত অসন্তুষ্টি মানপীড়িতৰ ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গহপুৰতো ভয়ংকৰ বান পৰিস্থিতি গহপুৰৰ বাকৰি দলনিৰ কৰ্টেলগাঁৱত নাওসহ বানত ডুবিলে এজন যুৱক সন্ধানহীন যুৱকজনৰ নাম সুনীল প্ৰধান চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশ আৰু ৰাজ্যত হোৱা মুষলধাৰ বৰষুণৰ ফলত ৰঙাপাৰাৰ একাংশ ঠাইত সৃষ্টি হৈছে বান পৰিস্থিতি নিশাৰ পৰা হোৱা বৰষুণৰ ফলত ৰঙাপাৰাৰ উৰহি লগা মাইনাও শ্ৰী সংযোগী পথৰ ওপৰেদি পানী বাগৰিবলৈ ধৰাত শংকিত হৈ পৰিছে ৰাইজ পথছোৱাত থকা পকী কালভাৰ্টৰ ওপৰেদি পানী বাগৰাত সম্পূৰ্ণ বন্ধ হৈ পৰিছে যাতায়াত প্ৰতি বছৰে উৰহি লগাত থকা পকী কালভাৰ্টৰ ওপৰেদি পানী বাগৰি ক্ষতিসাধন কৰাৰ লগতে পথৰ এটা অংশ বাঢ়নী পানীয়ে খহাই লৈ যায় যাৰ ফলত ৰাইজ আৰু ছাত্ৰ ছাত্ৰীসকলে যাতায়াতৰ নামত চৰম দুৰ্ভোগ ভুগিবলগীয়া হৈছে বজালীৰ ধুমাৰগুৰত নিশা ভয়ংকৰ ঘটনা মাতৃৰ সন্মুখতে যুৱকক হত্যা 2 দুৰ্বৃত্তৰ দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু ইব্ৰাহিম আলী নামৰ যুৱকজন দুৰ্বৃত্তৰ আক্ৰমণত যুৱকজনৰ মাতৃও গুৰুতৰভাৱে আহত নিজ ঘৰৰ সমীপতে দুৰ্বৃত্তৰ আক্ৰমণত মৃত্যু হয় যুৱকজনৰ
Rajo and Pranto Ragote, Nudidi, Mazuli to Banor, Bhankor, Mazuli, Gunid, Hurid, Motari Sigi, or Tahotati Gab Rabito Hose, Motari Siga on Hot, Tokasarita, Puriel, Bahogda, Hompuner, Botwania Bane, Polot Hahaka, Pursita Susti Hose, Zuguna Hurid. Protegul Botorabe, Possim Carbian Long, Arudima Hassot, Red Alert Jari, Rajo No Conjidat, Orange Alert Jari, and the Vice Conjidat Jarikora Hose, Yellow Alert, Hompo Hotor, Botpuner, Pantilo, Borupunor, Anzano. Punar Bhagil Koliyabor Hatimura Mothari Sluice Gator Kakhote Sigil Mothari Eta Ongkho Kolongolo Hura Hure Boise Pani Mothari To Singal Moddhya Osomot Bhoyongkor Banpani Bhabukuri Srishti Hoise Bina Sobosor Purbe 2017 12 Agostor Nikha Bhangisil Hatimura Mothari To Mothari Bhongar Phalot Hahakar Poristhiti Srishti Hoisil Moddhya Osomot Pray 3.5 Kilometer Dorghor Hatimura Mothari Kolongor Mukha Nirman Kora Hoisil Hatimura Mothari Hatimura Aru Kukur Kotar Kotha Pahar Somojogi Hatimura Mothari Rajya Sarkar Jal Sampad Bibhagor Hemahir Babe Brahmaputra Banhoni Panir Folot Mohanogorit Dharapuror Brahmaputra Dipor Bil Songjogi Khana Nodir Sluice Gator Pothot Brihot Gora Khohonia Jaktu Khonkita Pub Dharapur Khanamukh Lankeshor Gari Gaon Adi Onchol Rais Khoborizan Dutu Sangbad Loisu Eti Biroti Eitu Maithan Steel Nohoy Oh Sor Suburiya Sokole Logaise Strong money. Might and steel. T20 match khelibo Team India. Zimbabwe Brahman Koribologia Bharatiya Dalot Ase. Ahomor all-rounder Ryan Parag Aru fielding prohikhak Shubhadip Ghosh. Duizone Humbare Pua Team India Hibirat Zugdise. Humbare Bioli One Kenep Kisu Homoy Onuhilon Solai. মঙ্গলবাৰে পুৱা ভাৰতীয় দলে মুম্বাইৰ পৰা ডুবাই হৈ হাৰাৰেলৈ উৰা মাৰিব কেইজনমান ক্ৰিকেটাৰে ৱেষ্ট ইণ্ডিজৰ পৰা হাৰাৰেৰ হিবিৰত যোগ দিব অসমৰ দুই সুযোগ্য সন্তানক শুভেচ্ছা জনাইছে অসমৰ ক্ৰিকেট প্ৰেমী অসমৰ সিনিয়ৰ আৰু সতীৰ্থ ক্ৰিকেটাৰসকলেও ৰিয়ানলৈ জ্ঞাপন কৰিছে কিয়া ভৰা শুভেচ্ছা আতে মই বেষ্ট উইচেছ টু থাকিল যে তাত গৈ প্লে মুঠতে তাক প্লেইং 11 চান্স তো দিও তাক খেলাওক দিও নে খেলালে কম না পাবো খেলালে কম পাবো এটো আমাৰ ইমান দিন ওপৰ আখা আছিল হে আখাটো পূৰণ কৰিলে আৰু হি এ কি বহুত ৰান কৰিব এ ইন্টাৰনেশ্যনেল লেভেল আপুনি চাবো হি তেনেকে ধৰণে প্ৰেক্টিছ কৰিছে তা মেন্টালি টাফ হৈছে লম্বা ইণ্ডিয়া খেলক আৰু আজুনটো আমাৰ অসমৰ আজি দীৰ্ঘ দিন ধৰি এনেকুৱা হোৱা নাছিল ৰিয়ানে খুলিলে আগত আবু খেলিবলৈ গৈছে অভাগ ক্রমে খেলিব নোৱাইলে এটা রিয়ানে খেলে তার কারণে খুব ভাল লাগিছে আর তাক বহুত বহুত ধন্যবাদ দিছো এটা বহুত দিনে পুরনি সপোন যে রিয়ান পৰা খেলিব বুলি ভাবি আছিল আর অসমৰ তেনেকুৱা সিনিয়ৰ ইণ্ডিয়ান টিমৰ আজিলৈ কোনো প্লেয়াৰ নাছিল আর যেহেতু রিয়ানৰ প্ৰথম এটো স্থান লাভ কৰিলে আর মই ভাবো আহিবলগীয়া দিনবোৰত রিয়ানে অতি বহুত দীঘলীয়া ক্ৰিকেট খেলিব আর তার বয়সো কম আর সুন্দৰ ফৰ্ম তার আছিল আইপিএলৰ মৰিয়নীত গেছ পৰিবাহী পাইপৰ পৰা অহৰহ গেছ নিৰ্গত জৰহান মৰিয়নী ঘাইপথৰ ডকলঙিয়াত এই ঘটনা আতংকিত স্থানীয় ৰাইজে পোৱাৰ পৰা গেছ নিৰ্গতৰ বিষয়ে প্ৰশাসনক অৱগত কৰিছে যদিও উপস্থিত হোৱা নাই এজিচিএলৰ বিষয় ববিয়া নলবাৰী চহৰৰ মাজমজিয়াৰ 15 নম্বৰ ৱাৰ্ডৰ লক্ষীপুৰ টুক চুবুৰীৰ দেৱেন বৰ্মনৰ ঘৰত চুৰিকাণ্ড ঘৰত কোনো নথকা সুযোগ লৈ চুৰে ফলৰ পৰা চলালে চাফাই অভিযান লুটি নিলে সোণৰ গহনা পাত মুগাৰ কাপোৰ নগদ ধন আৰু কাঁহৰ বাচনকে ধৰি আনুমানিক 3 লাখ টকাৰ সামগ্ৰী বিশ্বনাথ ঘাট পানপুর মঠৰিলৈ অহনি সংকেত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে সতিয়া বিশ্বনাথ ঘাট জামুগুৰি হাট আদি অঞ্চলৰ একমাত্ৰ ৰক্ষা কবচ মঠৰিটোলৈ ভাবুকি কহি আহিছে ফলত চিন্তিত হৈ পৰিছে নৈপৰীয়া অঞ্চলটো ৰাইজ ব্ৰহ্মপুত্ৰৰ পিছত এবাৰ শিৱসাগৰ দীঘ নদীৰ কালৰূপ দীঘৰ বাহনী পানীত ভটি বন গাঁও উকলিয়াঘাট চলে গাঁওসহ বহু অঞ্চল প্লাবিত হৈছে ইফালে এনডিআৰএফৰ সৈতে মাৰাক্ৰান্তক উদ্ধাৰ কৰিবলৈ অভিযানত নামিছে বিধায়ক অখিল গগৈ বানৰ কবলত পৰিছে তিনিচুকীয়া জিলাৰ বিস্তীৰ্ণ অঞ্চল জিলাখনত বান পৰিস্থিতি বুজ ল'লে মন্ত্ৰী ৰঞ্জিত দাসে গুইজান গটং খামটি গোৱালি বিন্দাকটা বালিজান আদি অঞ্চল পৰিদৰ্শন কৰা মন্ত্ৰীগৰাকীয়ে এফালে মন্ত্ৰীগৰাকীৰ সংগ দিয়ে মন্ত্ৰী সঞ্জয় কিষাণ আৰু বিধায়ক কুনাকণ বৰুৱাই মাৰ্কেটৰ বুঢ়ীদিহিং নৈৰ সংহাৰী ৰূপ সমষ্টিটো বহুকেইখন গাঁৱত গৰা খহনীয়াৰ সন্তলকৈ পানীৰ তলত ডুব গৈছে সম্পূৰ্ণ ঘৰ বাৰীৰ লগতে কৃষিভূমি বানপীড়িত সহায় কৰিবলৈ প্ৰশাসনক আহ্বান গাঁওবাসীৰ
মানৰ কবলত কলাইগাঁৱৰ ঐতিহাসিক ঠাকুৰীবাৰী থান নিৰ্বাচনৰ সময়ছোৱাত আশিক বিচাৰি মন্দিৰ ভাগলৈ ফুট বহিছে জনপ্ৰতিনিধিৰ কিন্তু চৰকাৰৰ কোনো অভিলাষী আঁচনিয়ে ঢুকি নোপোৱা ঐতিহাসিক থানখনক এতিয়া বানৰ কৰাল গ্ৰাসত পৰিছে ভূটানৰ পৰা নামি অহা নোৱানৰ বাঢ়নী পানীয়ে বুৰালে কলাইগাঁৱকে ধৰি বহু কেইখন গাঁও মাজুলী ঢেকিয়াপতীয়া বাঘৰ মুক্ত বিচৰণ বানপানীয়ে তাণ্ডৱ চলোৱাৰ উপৰিও এবাৰ ততয়া উচ্চ বুনিয়াদী বিদ্যালয়ৰ সমীপত প্ৰকাণ্ড বাঘ ঘূৰি থকা দেখি আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ মৰিগাঁও জিলাৰ লাহৰিঘাটৰ ভূৰ গাঁৱৰ খীৰবাৰী মথাউৰিত ব্ৰহ্মপুত্ৰৰ খহনীয়া ব্ৰহ্মপুত্ৰৰ গৰা খহনীয়াই ভাবুকি কঢ়িয়াই নিছে বৃহত্তৰ ঘোঁৰা গাঁওবাসীৰ ৰাইজৰ একমাত্ৰ ৰক্ষা কবচ মথাউৰিটোলৈ জলসম্পদ বিভাগৰ কামৰ ওপৰত আশ্বস্ত নহয় স্থানীয় ৰাইজ তেজপুৰ দুটাকৈ স্থানত উদ্ধাৰ হৈছে পহু দেৱী সিং ঘাট আৰু কলিবাৰীত উদ্ধাৰ হৈছে পহু দুটা পানীত উটি অহা পহু দুটা স্থানীয় লোকে উদ্ধাৰ কৰি চমজাই দিয়ে বন বিভাগক ৰূপহীহাটৰ বুঢ়া চাপৰিত বাঢ়নীৰ পানীত পৰি এজনৰ মৃত্যু সোমবাৰে পাচলি বিক্ৰীৰ বাবে তেজপুৰলৈ যোৱাৰ পথত বাঢ়নীৰ পানীত পৰি সন্ধানহীন হৈ পৰিছিল সিং বাহাদুৰ ছাত্ৰী ইফালে মঙলবাৰে পানীত উপঙি থকা অৱস্থাত সিং বাহাদুৰ ছাত্ৰীক উদ্ধাৰ কৰে ৰাইজে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক্স হেণ্ডেলত টুইট কৰাৰ পিছতে তৎপৰ হৈছে সাতগাঁও আৰক্ষী ভূ মাফিয়াৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশৰ পিছতেই দুঘণ্টাৰ ভিতৰতে সাতগাঁও আৰক্ষীয়ে বেদখল কৰা ভূ মাফিয়াৰ পৰা মাটি উলিয়াই আনি গতাই দিলে ভুক্তভোগী পৰিয়ালক সাতগাঁৱৰ গীতা ভৰালী নামৰ মহিলাগৰাকীৰ একঠা পাঁচ লেচা ভূমি বলপূৰ্বকভাৱে বেদখল কৰিছিল ভূ মাফিয়া প্ৰজ্ঞান ৰংপি আৰু ৰাহুল ৰংপিয়ে এজাহাৰ দিয়াৰ পিছতো সাতগাঁও আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত এক্স হেণ্ডেলত অভিযোগ দিয়ে মুখ্যমন্ত্ৰীক যাৰ ফলত সাতগাঁও আৰক্ষীক এক্স হেণ্ডেলত ঘটনা তদন্ত কৰাৰ নিৰ্দেশ দিয়ে গহপুৰত অধিক জটিল হৈ পৰিছে বান পৰিস্থিতি অহাৰ আহাৰমহীয়া বানত আবদ্ধ গৰ্ভৱতী মহিলাক উদ্ধাৰ কৰি অনা দৃশ্য বন্দী হৈছে নিউজ এইটিনৰ কেমেৰা অপৰিৱৰ্তিত ডেৰগাঁৱৰ বানৰ বিভীষিকা ক্ৰমান্বয়ে বৃদ্ধি পাইছে বানৰ প্ৰকোপ বানপীড়িত লোকৰ মাজত হাহাকাৰ অৱস্থা বছৰটোৰ প্ৰথমটো বানত জলমগ্ন ডেৰগাঁও নদীৰ দাঁতি কাষৰীয়া বৃহৎ অঞ্চল বানত বুৰ গৈছে ঘৰ বাৰী শিক্ষা প্ৰতিষ্ঠান 40খনৰ অধিক গাঁও বানৰ কবলত পৰিছে করিমগঞ্জৰ 300 নম্বৰ তারা কিশোৰ নিম্ন প্ৰাথমিক বিদ্যালয়ৰ অপ্ৰীতিকৰ পৰিস্থিতি ৰান্ধনি আৰু পৰিচালন সভাপতিৰ মাজত দুৰ্বাদৰ কাজিয়া যাৰ ফলত ক্ষুব্ধ অভিভাৱকে বয়কট কৰিলে বিদ্যালয় মধ্যাহ্ন ভোজন শ্ৰেণীকোঠা বৰ্জন কৰিলে শিক্ষাৰ্থী যিকোনো মুহূৰ্তত যাতায়াত বন্ধ হৈ পৰিব পাৰে কলিয়াবৰৰ কুঠৰীৰ ৰাষ্ট্ৰীয় ঘাইপথৰে ব্যাহত হৈ পৰিব পাৰে উজনি নামনিৰ যাতায়াত ভয়ংকৰ খহনীয়াই খহাই লৈ যোৱাৰ আশংকাই দেখা দিছে কুঠৰী দলং সংযোগী ৰাষ্ট্ৰীয় ঘাইপথছোৱা ভূটানৰ পৰা নামি অহা নোৱা নৈৰ বাঢ়নী পানীয়ে মঙলদৈ ভুটিয়াচাং পথৰ ওপৰেৰে বাগৰাৰ পিছতে মঙলদৈৰ ন অঞ্চল প্লাৱিত হৈছে মঙলদৈ গাৰুবান্ধা বৃহত্তৰ অঞ্চল বানত প্লাৱিত হৈছে বহু পৰিয়ালৰ ঘৰৰ ভিতৰত সোমাইছে পানী নিখৈ নৈৰ পানীয়ে এতিয়া প্লাৱিত কৰিছে শিৱসাগৰ জিলাৰ নাজিৰাৰ লগতে হাঁহচৰাৰ বিস্তীৰ্ণ এলেকা নিশাটোৰ ভিতৰতে শিৱসাগৰৰ হাঁহচৰাৰ চেৰেকাপাৰ সিংহদ্বাৰ কুজিৱালী খুক্তিভালি হাৰিপাৰা আলি কছাৰী গাঁও সোনাপুৰা বানৰ কবলত পৰিছে চতিয়াৰ ইটাখোলাত এক গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই ইটাখোলা আৰক্ষীয়ে ড্ৰাগছসহ আটক কৰিছে দুই সৰবৰাহকাৰীক আটক কৰা সৰবৰাহী দুটাৰ নাম হৈছে মিৰাজুল ইছলাম আৰু ৰফিকুল ইছলাম জব্দ কৰিছে 3টা বাকু চাবোনৰ কেছত ভৰাই অনা 34 গ্ৰাম ড্ৰাগছ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে বাক্সাৰ মানস ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া ফাতেমাবাদ চাহ বাগিচা পৰিদৰ্শন চাহ বাগিচাসমূহৰ ডেপুটি লেবাৰ কমিশ্যনাৰ সহকাৰী পি এফ কমিশ্যনাৰ সহকাৰী গ্ৰেজুইটি অফিচাৰসহ এটা সজাতি দল গোৱালপাৰা সদৰ থানা 3টা নতুন ফৌজদাৰী আইনৰ ওপৰত সজাগতা সভা অনুষ্ঠিত হয় জিলা আৰক্ষী অধীক্ষক নৱনীত মহন্তৰ অংশগ্ৰহণ গোৱালপাৰা সদৰ থানাত অনুষ্ঠিত সজাগতা সভাত 3টা নতুন ফৌজদাৰী আইন বলবৎ হোৱা বুলি উল্লেখ কৰিছে আৰক্ষী অধীক্ষক লোক উপস্থিত থাকে দেশত বলবৎ হোৱা 3খনকৈ আইন সন্দৰ্ভত কোকৰাঝাৰ থানা চৌহদত সজাগতা সভা নতুন আইনৰ জৰিয়তে ভুক্তভোগীসকলক প্ৰকৃত ন্যায় দিবলৈ চৰকাৰে চলোৱা পদক্ষেপক ৰাইজক অৱগত কৰিলে জিলা আৰক্ষী অধীক্ষকে বাক্সাৰ শালবাৰীৰ এলেঙামাৰীৰ সোণবাৰীতে বেকী নদীৰ তীব্ৰ খহনীয়া প্ৰায় এমাহ ধৰি হৈ থকা প্ৰবল বৰষুণৰ ফলশ্ৰুতিত বিপদসীমাৰ ওপৰেৰে বৈ আছে বেকী নদীৰ জলপৃষ্ঠ খহনীয়াৰ ফলত জাহ গৈছে নৈপৰীয়া ৰাইজৰ ঘৰ বাৰী কামৰূপ আৰক্ষী আৰু হাজো আৰক্ষীৰ সহযোগত অনুষ্ঠিত হয় এখন আইনী সজাগতা সভা 1 জুলাইৰ পৰা নতুনকৈ বলবৎ হোৱা 3খনকৈ নতুন ভাৰতীয় আইনৰ বিষয়ে সজাগ কৰোৱাৰ উদ্দেশ্যৰে হাজো আৰক্ষী থানাৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় বিশেষ সজাগতা সভা বাক্সাৰ কাহি তামাত জল জীৱন মিছন আঁচনিৰ পৰা ৰাইজে পোৱা নাই এটুপিও পানী দীৰ্ঘদিনে হাবি জংঘলেৰে আৱৰি আছে পানী যোগান আঁচনি উপায়হীন হৈ উত্তৰ খাৰিজা বিজনী জল জীৱন মিছন আঁচনিৰ নামত ৰাইজে খাইছে আৰ্চেনিকযুক্ত পানী জামুগুৰিহাটৰ দক্ষিণাঞ্চলত ভয়াৱহ হৈ উঠিছে বান পৰিস্থিতি বানে উটুৱাই নিলে 1 নম্বৰ খলিহামাৰী আৰু 2 নম্বৰ খলিহামাৰী সংযোগী পথত থকা এটা কালভাৰ্ট উটুৱাই নিয়া ছিগিল পথছোৱাৰ এটা অংশ বানে কালভাৰ্ট উটুৱাই নিয়াত কেইবাখনো গাঁৱৰ যাতায়াত ব্যৱস্থা বিচ্ছিন্ন হৈ পৰিছে ব্ৰহ্মপুত্ৰ আৰু ঘিলাধাৰী নদীত বানত অঞ্চলটোৰ
ন ন অঞ্চল প্লাবিত হৈছে যাৰ বাবে হাহাকার পৰিস্থিতিৰ সৃষ্টি হৈছে নুমলিগড় বাংকুৱাল আৰু নেঘেৰিটিং সংযোগী মথাউৰি ভাঙি প্লাবিত হল বাংকুৱাল দিছৈ ৰিডি মহুৰাকে ধৰি প্ৰায় 200 গাঁও বানত আক্ৰান্ত হাজাৰ হাজাৰ লোক বান আক্ৰান্ত সহায়ৰ বাবে আশ্ৰয় শিবিৰ স্থাপন গোলাঘাট জিলা প্ৰশাসনৰ ব্যতিক্ৰমী পদক্ষেপ নুমলিগড়ৰ বান আক্ৰান্ত সহায় কৰিবলৈ স্থাপন কৰিছে কেইবাটাও আদৰ্শ বানপীড়িত সাহায্য শিবিৰ যাৰ জৰিয়তে অশেষ সহায় হৈছে বান আক্ৰান্তৰ এফালে বানৰ সংহাৰ আনফালে মথাউৰিৰ ওপৰতে মৃতকৰ দহাকাজ বোকাখাটৰ যুগনীয়া গাঁৱৰ কৰুণ দৃশ্য সমগ্ৰ গাঁওখন বানে বুৰাই পেলোৱাৰ পিছতে গাঁওখনৰ ৰুণু হাজৰিকা নামৰ মহিলাগৰাকীৰ ৰাজ্যশ্ৰাদ্ধ পাতিব লগা হৈছে মথাউৰিৰ ওপৰত দিছপুৰ প্ৰেছ ক্লাবত বৃহত্তৰ শিলশাকু উচ্চাৰিত পৰিয়ালৰ সংবাদমেল শিলশাকু উচ্চাৰিত পৰিয়ালক বিভিন্ন দল সংগঠনে প্ৰতিবাদৰ বাবে প্ৰৰোচিত কৰাৰ অভিযোগ ভুক্তভোগী পৰিয়ালক দল সংগঠনে প্ৰৰোচিত কৰি কংগ্ৰেছমুখী কৰাৰ চেষ্টা কৰিছিল বুলি মন্তব্য সংবাদমেলত প্ৰকৃতিৰ ৰোষত মিজোৰাম বিগত এমাহৰ পৰা অব্যাহত আছে প্ৰকৃতিৰ তাণ্ডৱ আইজলৰ জেমা বাহুকত ভূমিস্খলন জীৱন্তে ঘৰৰ ভিতৰত পুত গল পিতৃ মাতৃ আৰু 4 বছৰৰ সন্তান মৃত অৱস্থাত উদ্ধাৰ কিনিব হাজোৰ টাপাবৰীৰ সোমবৰীয়া বজাৰত হঠাতে নুমাই অহা ব্ৰহ্মপুত্ৰ বাঢ়নী পানী সোঁতে উটুৱাই নিলে বহুকেইখন দোকান কথমপি প্ৰাণ ৰক্ষা পৰিছে কেইবাজনো লোকৰ অঞ্চলজুৰি আতংকময় পৰিৱেশ মাজুলীৰ বান বিভীষিকা বাঢ়নী পানীৰ কোবাল সোঁতত ছিগিল মথাউৰি বাঢ়নী পানী উটি গল মথাউৰিৰ জুগুনী ধাৰীৰ এটা অংশ মথাউৰি ভঙাৰ ফলত বিস্তীৰ্ণ অঞ্চল বানৰ কবলত প্লাবিত ঐতিহাসিক আউনীআটী সত্ৰ মাজুলীৰ ভঙা মথাউৰি পৰিদৰ্শন কৰি উদ্বিগ্ন মাজুলীৰ আউনীআটী সত্ৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী বানেচিঙা জুগুনী ধাৰী মথাউৰি পৰিদৰ্শন কৰি ক্ষতিগ্ৰস্ত লোকক অন্ন বস্ত্ৰ দান কৰিলে সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীয়ে খোৱাঙৰ সমীপৰ তথা বৰবৰুৱা উন্নয়ন খণ্ডৰ অন্তৰ্গত উজনি নামনি সংযোগী 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ গেমন দলঙলৈ ভাবুকি খহি পৰিছে বুঢ়ীদিহি নদীৰ দলঙৰ পাৰ নেৰানেপৰা বৰষুণৰ ফলত আৰু বুঢ়ীদিহি নদীৰ পানী উফন্দি অহাৰ ফলত খহি পৰিছে দলঙৰ পাৰ বছৰৰ তৃতীয়টো বানৰ কবলত পৰিছে হোজাই ৰাজহ চক্ৰৰ অন্তৰ্গত কেইবাখনো গাঁও কপিলীৰ বাঢ়নী পানী বুৰাইছে বহু গাঁও ইয়াৰ মাজতে কপিলীৰ বাঢ়নী পানী উটুৱাই লৈ যায় ৱাৰিগেডিং আৰু নেপালী খুটি সংযোগী পকী দলংখন হোজাইত বানত বুৰ গৈছে কুমৰাকটা সংৰক্ষিত বনাঞ্চল বনাঞ্চল এৰি পথত অৱস্থান কৰিছে বন্যহস্তীয়ে পানীত বুৰ গৈছে হোজাই আৰু পশ্চিম কাৰ্বি আংলং সংযোগী পথ পানীৰ কবলত কুমৰাকটা থেপেলাগুৰি জাতিউৰা ন ভঙা কেন্দ্ৰগুলি ৱাৰেগেডিং আদি অঞ্চল হাতী মানুহৰ সংঘাতে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত ভয়ংকৰ ৰূপ লৈছে গোৱালপাৰা জিলাখনতো দীৰ্ঘদিনৰ পৰাই বন্যহস্তী আৰু মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰিছে হাতীয়ে যদি কেতিয়াবা মানুহ মাৰিছে কেতিয়াবা ঘৰ ভাঙিছে নগলে পুনৰ অশনি সংকেত এবাৰ খুলি দিয়া হৈছে কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ গেট নেৰানেপৰা বৰষুণৰ বাবে খুলি দিয়া হৈছে খাণ্ডং বান্ধৰ গেট নিশাৰ ভিতৰতে জলপৃষ্ঠ হোৱা বৃদ্ধি হোৱাৰ আশংকা কপিলী নদীৰ কপিলীপৰীয়া ৰাইজক সজাগ আৰু সাৱধান হ'বলৈ মাইকযোগে আহ্বান প্ৰশাসনৰ ধুবুৰীৰ ব্ৰহ্মপুত্ৰ নৈৰ ডাঙৰ অঘটনৰ পৰা ৰক্ষা যাত্ৰীবাহী ফেৰী প্ৰায় দুঘণ্টা ধৰি নদীৰ মাজত আৱদ্ধ হৈ থাকিল এমভি নীলগিৰি আছাম 2506 নম্বৰ ফেৰীখন প্ৰায় 300 যাত্ৰী আছিল ফেৰীখনত স্থানীয় নাৱেৰে উদ্ধাৰ কৰা হৈছে 150 যাত্ৰী বিগত ছদিন ধৰি কৃত্ৰিম বানৰ কবলত ডিব্ৰুগড় চহৰ বিগত কেইবাদিনো ধৰি হোৱা নেৰানেপৰা বৰষুণৰ ফলত কৃত্ৰিম বানত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বা ডিব্ৰুগড় চহৰৰ ন ন অঞ্চল প্লাবিত হৈছে কেইবাদিনো ধৰি বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগ বিগত ছদিনে বন্ধ ৰাখিবলগীয়া হৈছে ডিব্ৰুগড় চহৰৰ কেইবাখনো দোকান বহু চৰকাৰী কাৰ্যালয়ত পানী সোমোৱাৰ ফলত বন্ধ কৰি দিয়া হৈছে কাৰ্যালয় আনকি ডিব্ৰুগড় পৌৰসভাৰ কাৰ্যালয়তো সোমাইছে পানী নিজ গৃহ জলবন্দী হৈ থকা বহু পৰিয়ালৰ তীব্ৰ খাদ্য আৰু খোৱা পানীৰ সংকটৰ সন্মুখীন হৈছে পানীৰ বুৰ গৈছে ডিব্ৰুগড় আৰক্ষী চাউনী অত্যাধিক পানীৰ বাবে বহু ঠাইত পথ বন্ধ হৈ থকাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে খলিহামাৰী নালিয়াপুল মিলনগৰ গান্ধীনগৰ বৈৰাগীমঠ পদুমনগৰ চিৰিংচাপৰি ইত্যাদি ঠাইত কৃত্ৰিম বানৰ অধিক প্ৰভাৱ পৰিছে মাজ আকাশতে বিমানত প্ৰচণ্ড জোকাৰণি মাজ আকাশতে বিমানত হোৱা প্ৰচণ্ড জোকাৰণিত প্ৰায় আহত হৈছে 40 যাত্ৰী বিমানৰ জোকাৰণিত যাত্ৰী গৈ সোমালগৈ আসনৰ ওপৰত থকা বয় বস্তুৰ কেবিনত এয়াৰ ৰূপৰ বিমানখন স্পেইনৰ পৰা উৰুগুৱেলৈ যাত্ৰা কৰিছিল কিন্তু মাজ আকাশতে হোৱা প্ৰচণ্ড জোকাৰণিৰ বাবে বিমানখন ব্ৰাজিললৈ ডাইভাৰ্ট কৰিবলৈ বাধ্য হয় বিমানখনে জৰুৰীকালীনভাৱে ব্ৰাজিলৰ নাটাল আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত অৱতৰণ কৰে মাজ আকাশত হোৱা বিমানৰ জোকাৰণিত আহত হোৱা 40 লোকৰ 30 বিমানবন্দৰতে চিকিৎসা কৰাৰ বিপৰীতে 10 চিকিৎসালয়ত ভৰ্তি কৰা হয় ইয়াৰ 7 অৱস্থা সংকটজনক অৱশ্যে মাজ আকাশতে হোৱা এই অস্বাভাৱিক জোকাৰণিৰ কাৰণ এয়াৰ ইউৰোপাই এতিয়াও প্ৰকাশ কৰা নাই আৰক্ষীৰ জালত মুফতি মকিবুৰ ৰহমান আজহাৰী 6-10 জুলাইলৈ লখিমপুৰ থানা ঘেৰাও ভাবুকি দিছিল মুফতিয়ে এটা সংখ্যালঘু সংগঠনৰ নেতা মুফতি উত্তেজনামূলক ফেচবুক লাইভেৰে থানা ঘেৰাও ৰহমান জনাইছিল লোকজনক
মিটৰ লাইভৰ পাছতে তৎপৰ মন্ত্ৰী পিয়ুষ হাজৰিকা ভিডিঅ' আপলোড কৰি প্ৰতিক্ৰিয়া দিছিল মন্ত্ৰীগৰাকীয়ে ডিজিপিয়ে মুফতিক বিচাৰি উলিওৱাৰ নিৰ্দেশ দিছে দৰঙৰ এছ পিক ডিজিপিৰ নিৰ্দেশৰ পিছতে তৎপৰ দৰং আৰক্ষী ধূলা থানাত গোচৰ তৰি আজহাৰিক জেৰা আজিৰ দুটা সংবাদ নমস্কাৰ।